আপোনালোকে চাই আছে দৈনিক টাইম আৰু ষ্টুডিঅ'ত মই এপলিনা। ৰাজ্য চৰকাৰৰ অভিলাষী আঁচনি অৰুণোদয়ৰ তালিকাৰ পৰা বঞ্চিত হৈছে বহু দুখীয়া পৰিয়াল। এই ঘটনাটো সংঘটিত হৈছে নগাঁও জিলাৰ কামপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কচুৱা গাঁও পঞ্চায়তত। ৰাজ্য চৰকাৰে নতুনকৈ আৰম্ভ কৰিবলৈ লোৱা অৰুণোদয় আঁচনিখনৰ পৰা বঞ্চিত হৈ আহিছে বিধৱা, মাটি সম্পত্তি নথকা এইসকল মহিলা। এই অভিযোগ উঠিছে কচুৱা গাঁও পঞ্চায়তৰ 5 নং ৱাৰ্ডত। এই ক্ষেত্ৰত কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে হিতাধিকাৰীয়ে। বিশেষকৈ নগাঁও জিলাৰ কঠিয়াতলী উন্নয়ন খণ্ডৰ অন্তৰ্গত ৰহা সমষ্টিৰ কচুৱা গাঁও পঞ্চায়তত আঁচনিৰ তালিকা প্ৰস্তুতকৰণত ব্যাপক খেলিমেলি হোৱাৰ অভিযোগ উঠিছে। অভিযোগ অনুসৰি তালিকাখনত স্থানীয় পঞ্চায়তসমূহে প্ৰস্তুত কৰা তালিকাৰ পৰা প্ৰকৃত হিতাধিকাৰীৰ নাম কৰ্তন কৰি কচুৱা গাঁও পঞ্চায়তৰ বিজেপিৰ নেতা পালি নেতাৰ পৰিয়ালৰ বহু ব্যক্তিৰ নাম অন্তৰ্ভুক্ত হৈছে বুলি জানিবলৈ দিয়ে। য'ত বিধৱা, মহিলা, বিকলাংগ লোকৰ নাম তালিকাৰ পৰা বাদ পৰাৰ অভিযোগ উঠিছে, যাৰ কাৰণে প্ৰকৃত হিতাধিকাৰীসকল ক্ষোভিত হৈ পৰিছে আৰু এক উচিত তদন্তৰ দাবী কৰিছে। বিজেপিৰ কিছুমান নেতাই কি কৰিছে, নিজাবিয়াকৈ সিহঁতৰ নিজৰ কিছুমান মানুহৰ নাম দি, আমি যিখিনি অলৰেডি বিধৱা হয়, বিধৱাসকলৰ নাম দি দিছিলোঁ, সেইখিনি নাম অলৰেডি কেঞ্চেল গ'ল আৰু যিসকলৰ গিৰিয়েক আছে অলৰেডি, সেই গিৰিয়েক থকা কেইজনৰ নাম আহিল। এতিয়া বিজেপিৰ নেতাকেইজনে এইটো মিলি পেলাই কৰাটো আমাৰ মতে উচিত হোৱা নাই আৰু ৰাতিপুৱাৰ পৰা এতিয়ালৈকে মিলি পেলাই সিহঁতে নিজে নিজে জানি পেলাই বিধৱাসকলৰ নাম কাটিছে। সভা দিছে, এই সভাত মানে মোক মাতিছে, বিধৱা বিধৱা মানুহবিলাক মাতিছে, তাত মানে হেৰি নামকেইটা ল'লে, লৈ কিনে আৰু হেৰি বিধৱা মানুহকেইটা ধুই কিনে এই মানে জোঁৱাই থকা মানুহকেইটা মানে নাম দি দিলে। ৱাৰ্ড মেম্বাৰৰ নামটো মানে কি, হেৰি মাগুৰমাৰী কাইৰণ আছে, সেইটো 5 নম্বৰ ৱাৰ্ডে কৈছে, হেৰি আহিল মানে হেৰি 100 মানুহৰ নাম আহিছে মাগুৰমাৰী মিলি কিনে, নাম কাউণ্টা মিলি কিনে, হাতলংগা মিলি কিনে। আমাৰ 5 নম্বৰ ৱাৰ্ডত ৱাৰ্ড কমিটিত এটা সভা দিছিল, তাত মানে কৈছিল যে যিবোৰ বিধৱা মানুহ আছে, দুখীয়া মানুহ আছে, সেইসকলক দিব। কিন্তু ৱাৰ্ড কমিটিয়ে যিবোৰ নাম বাছি দিছিল বিধৱা মানুহ আৰু দুখীয়া মানুহ, সেইবোৰৰ নাম কাটি পেলাই এতিয়া চব গিৰিয়েক থকা মানুহৰ নাম দি দিছে আৰু দুখীয়া মানুহ আছে সেইসকলে পাব লাগে, ধনী মানুহ যিবোৰ আছে সেইসকলৰ নাম কাটি দিব লাগে, দুখীয়া মানুহে পাব লাগে। যিহেতু এইটো দুখীয়া মানুহৰ আছে, চৰকাৰে দুখীয়া মানুহক দিব বিচাৰে, দুখীয়া মানুহে পাব লাগে। আমাৰ গাঁওসভা পাতিছে, প্ৰেচিডেণ্ট আহিছে, মেম্বাৰ আহিছে, লগতে আৰু বয়োজ্যেষ্ঠ কিছুমান ব্যক্তি আহিছিল। হোৱাৰ পিছত গোটেই বিধৱা মানুহক ইয়াত নি এটা মিটিং পতা হ'ল, চবৰ চহী লোৱা হ'ল আৰু যিসকল বিধৱা আছিল আমি থিৰাং কৰি পেলাই সকলোৱে, যিসকল আমি জানো সম্পূৰ্ণ প্ৰকৃতভাৱে বিধৱা হয়, সিহঁতৰ নাম আমি লিষ্ট কৰি দিছোঁ। ধুনীয়াকৈ 74জনৰ নাম দিব দিছে, 74জনৰ নামেই দিছোঁ। দিয়াৰ পিছত যিকেইজনৰ লিষ্টত অলৰেডি নাম নাছিল আৰু আমি থাকিল যে যিসকল মানে অলৰেডি গিৰিয়েক থকা সিহঁতৰ নামখিনি কেঞ্চেল হৈ আমাৰ এইসকল দুখীয়া বিধৱাসকলৰ নাম আহিব লাগে। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।